হেৰি দুষ্প্ৰাপ্য এটা হেৰি লাজুকী বান্দৰ এই নগাজানীৰ কাষতে থকা এই বৰষাৰ দিহিং পাতিয়া বৰষাৰণ্যত উদ্ধাৰ হৈছে। কিন্তু এই বান্দৰটোক আচলতে লাজুকী বান্দৰ এই দুষ্প্ৰাপ্য বান্দৰটোক আমি নিৰাপত্তা দিয়াৰ লগতে ইয়াক আমি যাতে পৰ্যটন হিচাপে পৰ্যটনস্থলী যাতে আমি আপোনালোকে সম্পদ হিচাপে আমি আচলতে বিশ্ববাসীৰ লগতে আমাৰ সম্পদ হিচাপে আমি যদি চিনাকি কৰি দিব পাৰোঁ তাৰ আমাৰ লক্ষ্য আছিলে। কিন্তু বন বিভাগৰ গোপন বুজাবুজি আৰু এটা অক্ষৰ এন জি অ'ৰ লগত তেখেতলোকে গোপন বুজাবুজি কৰি কিন্তু আমাৰ অভিযানত যিটো উদ্ধাৰ হৈছিল লাজুকী বান্দৰ, সেই লাজুকী বান্দৰ তেখেতলোকে কিন্তু লুকুৱাই থৈছিলে। এন জি অ' কেইজনৰ মেইনটো সেইজন ডক্টৰ হেন আৰু লুকুৱাই থোৱাৰ অন্তত আমি তেখেত ৰেঞ্জাই তেখেতে ৰেঞ্জাই প্ৰকাশ কৰিলে যে বদমাছ ডক্টৰজন বদমাছ বা এই অখ্যাত এই অখ্যাত এই এন জি অ'টো বদমাছ তেখেতলোকে। গতিকে আমি আজি ৰাইজৰ সহযোগ আজি দুলিয়াজান আৰক্ষী প্ৰশাসন ভাদৈ আৰক্ষী প্ৰশাসন আমাক সহযোগ কৰিছে আৰু এই শাসনী প্ৰকল্প পৰ্যটনস্থলীলৈ আমি কিন্তু এই বান্দৰটো নিয়াৰ ব্যৱস্থা কৰিছোঁ।